অভয়াপুরীর কাকইজানাত উদ্ধার মৃতদেহ। মৃতদেহটি শিমলাগুড়ি পায়ারাপাড়া গাঁৱৰ দেববত রায়ৰ বুলি চিনাক্ত কৰিছে স্থানীয় ৰাইজে। যোৱা বৃহস্পতিবাৰৰ পৰা সন্ধানহীন হৈ থকা দেববত রায়ৰ উঁৱলি যোৱা মৃতদেহ উদ্ধাৰ হয় কাকিয়া নৈ পাৰত। পিছত ঘটনাস্থলীত উত্তৰ শালমৰা আৰক্ষী উপস্থিত হৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে চিকিৎসালয়লৈ গ্ৰহণ কৰে। আমাৰ এজন সৰু ভেটি নিৰুদ্দেশ হৈ আছিলে এই যোৱা বৃহস্পতিবাৰ বুধবাৰৰ পৰা। তাৰপাছত বুধবাৰৰ মানে ভাবছোঁ যে আলহী ঘৰত গৈছে, বাইদেউ ঘৰত গৈছে, বুধবাৰে ভাত খাইছে বাইদেউ ঘৰত খাই, তাৰপাছত বাইদেউ ঘৰত থাকি গৈছে ৰাতিও ৰয়। এনেকৈ দুদিনমান পিছত আমি খবৰ ল'লোঁ যে বাইদেউ ঘৰত নাই। গতিকে আইটো কৰি যিমান আইটো আছে আমাৰ চবৰে আগত আমি খবৰ কৰিলোঁ, চবৰে ঘৰত নাই। নোহোৱাৰ ফলত আমি ভাবিলোঁ মানুহজন শাক শাক উঠাই পেলাই উঠাই উঠাই বজাৰত বিক্ৰী কৰে, সেনেকৈ চলে কোনোমতে। সেনেকৈ আৰু জেগাটোৰ নাম কি? জেগাটোৰ নাম কাকইজনা চিঙিলাগুৰি। আৰু ল'ৰাজনৰ নাম? ল'ৰাজনৰ নাম দেৱব্ৰত ৰায়। কিবা বয়স? 28 বছৰ হ'ব, 28 মান। আপোনালোকৰ কিবা সন্দেহ আছে নেকি? আমাৰ সন্দেহ একো নাই। সি মানে আগে পিছে অলপ মানে খায়তো, তাতে আৰু শাকপিটাৰ বিক্ৰী কৰি বিৰাই মানে খোৱা পিছত নাপাতে শাকপিটা উঠাই মানে খায় অলপ চলপ সেনেকৈ। আৰু নোহাত আমি বিচাৰিলোঁ, এই 2-3 দিন বিচাৰি পোৱা নাই। আজি কি নদীখনৰ নাম? কাকিয়া নদী। কাকিয়া নদী লগতে লাগি থকা নদী। দেউতাকৰ নাম কি আছে? দেউতাকৰ নাম নৃপেন চন্দ্ৰ ৰায়।